কাৰো পৈতৃক সম্পত্তি নহয়। সিদ্ধাৰ্থ ভট্টাচাৰ্য ৰাজেন গোহাঁইৰ পিছত ৰমাকান্ত দেউৰীয়ে ব্যক্ত কৰিছিল অসন্তুষ্টি। দল উদ্ধত্ত কোনো নহয়, দলটো কোনোবা উদ্ধত্ত বুলি ভাবে তেতিয়াহ'লে সেই দলটো বেছিদিন জীয়াই নাথাকে। দলটো কাৰো প্ৰতি সম্পত্তি নহয়, পুৰণা কাৰ্যকৰ্তা। বহুত কষ্ট কৰি এই দলটোক তেওঁলোকে আজি এই পৰ্যায়ত পোৱা পালেহি। তেওঁলোকৰ যদি সন্মান নাপায় তেওঁলোকে কি কৰিব? বেয়া দিনত তেওঁলোকে কষ্ট কৰিলে আৰু ভাল দিনত তেওঁলোকে আঁতৰি যাবলগীয়া হ'ল, কেনেকে মানিব? দলৰ প্ৰতি থকা বহুতো ক্ষোভ মনৰ মাজতে কঢ়িয়াই ফুৰা বুলি স্পষ্টকৈ কৈছিল ৰমাকান্ত। পিছে দলৰ প্ৰতি ক্ষোভ থাকিলেও মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত আস্থা থকা বুলিও মন্তব্য কৰিছে। এই সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰি বৃহস্পতিবাৰে মুখ্যমন্ত্ৰীয়ে ক'লে ৰমাকান্ত দেউৰীৰ স্পষ্ট কথাই তেওঁক অনুপ্ৰাণিত কৰিছে। ৰমাকান্ত দেউৰী বিধায়কগৰাকীৰ বক্তব্যই মোক অত্যন্ত অনুপ্ৰাণিত কৰিছে, কাম কৰি যোৱাৰ সাহস দিছে। কাৰণ বিধায়ক এজনে নিজে হাত দাঙি দিছে যে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত দুৰ্নীতি কৰি চাকৰি পাব নোৱাৰে, তাতকৈ মোৰ বাবে গৌৰৱৰ কথা কি থাকিব পাৰে? গতিকে ইমান সত্য কথা এটা অসমৰ ৰাইজক স্পষ্টভাৱে কোৱাৰ কাৰণে মই ৰমাকান্ত দেউৰী ডাঙৰীয়াক ধন্যবাদ জনাইছো। ৰমাকান্তৰ মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰসংগত দুৰ্নীতিৰ বিৰুদ্ধে চৰকাৰে লোৱা কঠোৰ স্থিতিৰ কথা দোহাৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। ৰাকিবুৰ ৰহমানৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।